Hi, what's up, guys? Welcome back to my YouTube channel. So, guys, আজি মই আপোনালোকৰ বাবে লৈ আহিছো আন এটি নতুন ভিডিও। আজি সাদৰ মেখেলাত কেনেকৈ বুটা বাছে তাকে দেখুৱাম। প্ৰথমতে আমাক লাগিব ফুলৰ সি মাৰি যিডালে আমি ফুলৰ ফুল বাছিম আৰু দুডাল লাগিব সি মাৰি এইডাল অলপ পাছত দেখাই আছো কেনেকৈ কি কৰিব লাগে বলকচোন ভিডিওটো ষ্টাৰ্ট কৰো। So guys, এটা কথা কবলৈ আপোনালোকক পাহৰি গৈছিলোঁ। এই ভিডিঅ'টো মই দুটা পাৰ্ট বনাম, পাৰ্ট ওৱান পাৰ্ট টু। প্ৰথম এইটো ভিডিঅ'ত দেখিবই পাব চিমাইডাল কেনেকৈ বাছি কেনেকৈ ভৰাই, আৰু তাৰ পিছৰ ভিডিঅ'টোত দেখিবই পাব বুটাটো কেনেকৈ বাছে সেই চিমাইকেইডাল ইউজ কৰি তাকে দেখুৱাম। সেই ভিডিঅ'টোৰ লিংক আপোনালোকে ডেছক্ৰিপশ্যনত পাই যাব, মই তাত দি দিম। আৰু ভিডিঅ'টো যদি চাই ভাল পায় প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ল'ব চেনেলটো, আৰু ভিডিঅ'টো যদি চাই ভাল পায় প্লিজ কমেণ্ট কৰিব। চ' গাইজ, প্ৰথমে আপোনালোকে সোঁ ছাইডৰ গৰকামাৰিডাল গছকি দিব। গছকাৰ লগে লগে এই ওপৰফালে এটা জাকি ওলালে, যিটো ওপৰফালে ওলাইছে সেইটোত আমি চিমাৰিয়ে প্ৰথমে বাছি ল'ম। আপোনালোকে যেতিয়ালৈকে এইটো বাছি নেদাওঁ তেতিয়ালৈকে গৰকাডাল এৰি নিদিব, গৰকাটো গৰকেই থাকিব। এতিয়া আমি বাছিম ওপৰফালে যিটো জাকি আছে সেইটোতহে বাছিম, তলৰটোৰ সূতা নাটানিব, অকল ওপৰটোখিনি টানিব। এডাল ধৰিব, এডাল এৰিব, এডাল ধৰিব, এডাল এৰিব। এনেকৈ এইবিলাক কৰি যাব, এডাল ধৰিব, এডাল এৰিব, কিন্তু তলৰ সূতা নাটানিব। আকৌ এবাৰ কৰি দিছোঁ, এনেকৈ তুলি যাব এডাল এৰি এডাল, চাব যাতে এডালো থাকি নাযায়। ভালকৈ কৰিব, নহ'লে পাছত অলপ প্ৰব্লেম হ'ব। এনেকৈ শেষলৈকে তুলি ল'ব। মোৰ শেষ হৈছেগৈ আৰু অলপ আছে। হৈ গ'ল, এডাল মোৰ ভৰোৱা হৈ গ'ল। এতিয়া এডাল অলপ ওচৰলৈ আনি এনেকৈ উঠাই দিব, তাৰপিছত ৰাজখন ওচৰলৈ টানিব। তাৰপিছত এডাল চিমাৰি লৈ ইয়াৰ যিখিনি ওপৰফালে ওলাই আছে তাৰ এইফালে ভৰাই ভৰাই যাব। এডাল দাঙি দিব, এইফালে এডাল উলিয়াই দিব। উলিয়াই দিয়াৰ পাছত এডাল ওচৰলৈ নি দাঙি দিব, তাৰপিছত দেখাই আছোঁ আৰু এডাল চি লৈ পিছফালে দাঙি দিয়াৰ পিছত পিছফালে যিটো জাকি ওলাব তাত ভৰাই দিব এডাল। তলৰ সূতা ভালকৈ চাব, তলৰ সূতা যাতে টান নাখায়। হৈ গ'ল, মোৰ এডাল ভৰাই দিলোঁ। এতিয়া এডাল পিছলৈ লৈ যাব। এতিয়া আগফালে ভৰাই থৈ দিয়া চিমাৰিডাল উলিয়াই দিব। চিমাৰিডাল ভৰোৱা হৈ গ'ল, এডাল এডাল এতিয়া উঠাই ল'ব এনেকৈ। তাৰপিছত বাওঁফালৰ জাকিটো দিব, বাওঁফালৰ জাকিটো দিয়াৰ লগে লগে দেখিছে এইটো এটা ওলালে মাজত, এইটো এটা, এইটো এটা, তিনিটা জাকি ওলাব। এই মাজৰ তলৰ ফালে ভৰাব। মই চিমাৰিডাল লৈ লৈছোঁ, এতিয়া তলৰ ফালে ভৰাম।
এইটো কৰোঁতে দুজন মানুহ লৈ ল'ব, নহ'লে দিগদাৰ হ'ব, অকলে নোৱাৰিব। মোৰ এইটো সোমাই গ'ল, দেখিছে তিনিটা জাকি ওলাই গ'ল। এতিয়া এইডাল পিছলৈ লৈ যাব, মই অলপ ছটা চিমে এইডাল হেৰি কৰি ল'লোঁ, বদলাই ল'লোঁ। এতিয়া এই চিমে এইডাল ওপৰডাল যিডাল এতিয়া ভৰাইছিলোঁ সেইডাল লাষ্টলৈ লৈ যাব, ইয়াৰ পাৰ হৈ যাব। চাব, পাৰ হৈ নগ'লে গম পাব আপোনাৰ ভুল হৈছে, যদি পাৰ হৈ যায় তেতিয়া ঠিকেই আছে, দুইডাল চিৰি পাৰ হৈ যাব। এইটো পিছত থৈ দিব, তাৰপিছত তাৰ তলৰডাল লৈ আহিব আগলৈ, এইডালতহে আমি বাচিম, সেইডাল তাতে ভৰাই থ'ব, সেইডাল উলিয়াই নিদিব কিন্তু।